তিনিটা বেলেগ বেলেগ বিভাগত পদ আহিছে তাৰে এটা গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন হয় আৰু তাৰে দুটা প্ৰাইভেট অৰ্গেনাইজেশ্যন হয় চ' ইয়াত কোনে কোনে এপ্লাই কৰিব পাৰিব কি কৰিব লাগিব তাৰ ওপৰত এই তিনিটা যোনটো নেকি আবেদন প্ৰক্ৰিয়া চলি আছে ইয়াত কোনো ধৰণৰ এক্সাম নাই চ' আপোনালোকৰ কাৰণে গুড নিউজ চ' সবিশেষ চাবৰ কাৰণে ভিডিঅ'টো লাষ্টলৈকে চাওক যাতে মই দিয়া একো এটা ইনফৰমেশ্যন আপোনালোকে মিছ কৰিব নোৱাৰে মই সকলোখিনিৰ ডিটেইলছ ভৰাই পেলাই কম তাৰ লগতে এডভাৰটাইজমেণ্টটো দেখাই দিম অফিচিয়েল এডভাৰটাইজমেণ্টটো চ' যাতে কোনো ধৰণৰ খেলি মেলি হ'ব নোৱাৰে চ' আহক দেৰি নকৰি আজি আমি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ চ' প্ৰথমতে পদটো আহিছে নট্ৰে ডেম একাডেমি ৰিক্ৰুটমেণ্ট 2026 কাৰণে য'ত থাকিব টিচিং এণ্ড নন টিচিং ভেকেঞ্চি কিছুমান যাৰ কাৰণে নেকি আপোনালোকে চাব পাৰিছে নট্ৰে ডেম একাডেমি কোকৰাঝাৰ আছামৰ ফালৰ পৰা এটি এমপ্লয়মেণ্ট নটিফিকেশ্যন আহিছে ফৰ ভেৰিয়াছ প্ৰাইমেৰী টিচাৰ ফৰ এনভাইৰমেণ্টেল ছায়েন্স মেথছ কম্পিউটাৰ হাই স্কুল টিচাৰ যিটো নেকি হিন্দী ইংলিছ কাউন্সিলাৰ আৰু একাউণ্টেণ্ট পদৰ কাৰণে ওলাইছে চ' ইয়াত চাব পাৰিছে নাম্বাৰ অফ পোষ্ট অলৰেডি দিয়া হোৱা নাই কাৰণ ইয়াত ডাইৰেক্টলি ইণ্টাৰভিউ হ'ব চ' পদ কেইটা আছে বহুত বেছিয়ে পদ আছে আই থিংক যিহেতু মেনশ্যন কৰি দিয়া নাই যে ডাইৰেক্টলি ইণ্টাৰভিউ হ'ব চ' ইণ্টাৰভিউ আপোনালোকে গম পাই যাব তাৰ কাৰণে মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন যদি গ্ৰেজুৱেট কৰি ৰাখিছে পাৰিব বি কম কৰিছে পাৰিব আৰু লগতে যদি পোষ্ট গ্ৰেজুৱেশ্যন কৰি ৰাখিছে এপ্লাই কৰিব পাৰিব প্ৰাইভেট চেক্টৰ জব হয় এপ্লাই মোৰ আপোনালোকক অনলাইন হ'ব আৰু ইয়াৰ কাৰণে আপোনালোকে গুগল ফৰ্মটো কেনেকৈ ফিল আপ কৰিব সেই বিষয়ে মই আপোনালোকক ষ্টেপ বাই ষ্টেপকৈ দেখা দিম আমি এটা পদক আজি ভাঙি পিটি ডিছকাছ কৰিব যাম যেতিয়া কোনো ধৰণৰ অসুবিধা নহওক চাওক নিয়ম অফ দ্য ভেকেঞ্চি কি আছে প্ৰাইমেৰী টিচাৰ মই অলৰেডি ক'লোঁ EVS মেথছ এণ্ড কম্পিউটাৰৰ কাৰণে দেন হাই স্কুলৰ কাৰণে টিচাৰ আছে ইংলিছ আৰু হিন্দীৰ কাৰণে কাউন্সিলাৰ আৰু একাউণ্টেণ্টৰ কাৰণে পদ আছে চেলাৰী আপোনালোকে যেতিয়া ইণ্টাৰভিউ দিব যাব তাত নেগচিয়েট কৰিব পাৰিব চ' যদি এক্সপিৰিয়েঞ্চ ভাল আপোনালোকে ইয়াত ইজিলি চিলেকশ্যন পোৱাৰ চান্সটো বেছি আৰু চেলাৰী যিমান বঢ়াব পাৰে সিমান আপোনালোকৰ ভাল হ'ব এলিজিবিলিটি কোৱালিফিকেশ্যন আৰু স্কিলছখিনি এবাৰ চাই লওঁ গ্ৰেজুৱেট পোষ্ট গ্ৰেজুৱেট লগতে BEd মেণ্ডেটৰী ফৰ টিচিং পদকেইটাৰ কাৰণে BEd মেণ্ডেটৰী বাকী নন টিচাৰৰ কাৰণে মেণ্ডেটৰী নহয় মাষ্টাৰ ডিগ্ৰী ইন সাইকোলজি ফৰ কাউন্সিলৰ পদৰ কাৰণে BCom লাগিব ফৰ একাউণ্টেণ্ট পদৰ কাৰণে বা MCom হ'ব পাৰিব লগতে এক্সিলেণ্ট কমিউনিকেশ্যন স্কিলছ ইন ইংলিছ হ'ব দৰকাৰী লগতে ষ্ট্ৰং CBSE কাৰিকুলাম নলেজ থকাৰো দৰকাৰী আছে চাইল্ড ফ্ৰেণ্ডলি এপ্ৰ'চ এণ্ড পেচেঞ্চ চ' কম্পিউটাৰ প্ৰফিচিয়েঞ্চি এচেঞ্চিয়েল যদি আছে আপোনাৰ খুব ভাল কথা কম্পিউটাৰ প্ৰফিচিয়েঞ্চি জনাটো খুবেই দৰকাৰ যেনে MS Word পাৱাৰ পইণ্ট এইখিনি জানিলে হ'ব এপ্লাই কেনেকৈ কৰিব চাওক যোনবিলাক কেণ্ডিডেট ইয়াত এলিজিবল হৈ যাব তেওঁলোকে ইণ্টাৰেষ্টেড কেণ্ডিডেটখিনিয়ে নিজৰ আপডেটেড ৰিজিউম আৰু ছাপৰ্টিং ডকুমেণ্টছটো 3 মাৰ্চৰ আগত হয় ইমেইল যোগে চেণ্ড কৰিব লাগিব এইটো এড্ৰেছত মই যিটো নেকি মই ডেছক্ৰিপশ্যনত দি দিম এবাৰ চাই ল'ব এইটো এড্ৰেছটো হয় নহ'লে যদি ইন পাৰ্চন গৈ পেলাই দিব খোজে দিব পাৰে এটা ভাল ATS ফ্ৰেণ্ডলি ৰিজিউম আৰু স্কুলত গৈ নট্ৰে ডেম একাডেমিত গৈ পেলাই নিজে হাতে 8টা 30 2টা বজালৈকে গৈ নিজে হাতে জমা দিব পাৰিব তাৰ লগতে গুগল ফৰ্ম লিংক দিয়া আছে যিটো নেকি মই মোৰ ডেছক্ৰিপশ্যন বক্সত এজ ৱেল এজ মই হোৱাটছআপ চেনেল বা টেলিগ্ৰাম চেনেল দুটাই মেনশ্যন কৰি দিম তাত ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা এটা আপোনালোকৰ গুগল ফৰ্ম খুলি যাব যিটো হৈছে নট্ৰে ডেম স্কুলৰ ফালৰ পৰা একাডেমীৰ ফালৰ পৰা অহা পদকেইটাৰ কাৰণে উলিয়াইছে প্ৰথমতে নিজৰ ইমেইল এড্ৰেছ দিব ফুল নেম দি দিব কণ্টেক্ট ফোন নম্বৰ খুব দৰকাৰী ষ্টাৰ মাৰ্ক থকাকেইটা খুবেই দৰকাৰী ইমেইল এড্ৰেছ মই আগতে কৈছোঁ ইমেইল আৰু কণ্টেক্ট নম্বৰ ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট থিংছ যিকোনো পদত এপ্লাই কৰিবৰ কাৰণে দিয়াৰ পাছত পজিশ্যন এপ্লাই ফৰ চিলেক্ট ওৱান ইয়াত ক্লিক কৰি দিব কোনটো পদৰ কাৰণে এপ্লাই কৰিব খুজিছে দিব পাৰে টিচিং পদৰ কাৰণে টিচিং পষ্ট ল'ব PRD কাৰণে কম্পিউটাৰৰ কাৰণে কাউন্সিলাৰ নে একাউণ্টেণ্টৰ কাৰণে এনেকৈ পদ চিলেক্ট কৰি ল'ব ঠিক আছে এজন কেণ্ডিডেটে ভেৰিয়াছ আপোনালোকৰ পদৰ কাৰণে বাৰে বাৰে গুগল ফৰ্মটো ফিল আপ কৰিব পাৰিব কোনো অসুবিধা নহ'ব লগতে এডুকেশ্যন কোৱালিফিকেশ্যন নিজৰ কি হায়েষ্ট ডিগ্ৰী অফ এডুকেশ্যন কোৱালিফিকেশ্যন আছে সেইখিনি মেনশ্যন কৰি দিব দেন প্ৰফেশ্যনেল কোৱালিফিকেশ্যন যদি BEd আছে BEd দিব MA থাকিলে MA দিব NTT বা CA যিখিনি আছে যি পদৰ এগেইনষ্টত যি এডুকেশ্যন কোৱালিফাই কৰিছে বা আপোনালোকৰ তাত ইয়াত এপ্লাই কৰিবৰ কাৰণে কি এডুকেশ্যন কোৱালিফিকেশ্যন আছে সকলোখিনি ইয়াত আপোনালোকে লিখি দিব লাগিব years of relevant experience in the field less than 1 year থাকিলে 1 year টিক কৰিব 1 পৰা 3 থাকিলে 3 4 to 7 বা 8+ পাছত প্লিজ ইণ্ডিকেট ইয়ৰ কাৰেণ্ট এমপ্লয়মেণ্ট ষ্টেটাছ যদি চাকৰি কৰি আছে লিখি দিব কাৰেণ্টলি এমপ্লয়েড আনএমপ্লয়েড হ'লে ক্লিক কৰি দিব বা ফ্ৰিলেন্সাৰ বা কনচালটেণ্ট হ'লে ক্লিক কৰি দিব তাৰ পাছত ফাইনেল ষ্টেপটো হৈছে আপলোড ৰিজিউম ইয়াত আপোনালোকে নিজৰ ৰিজিউমখন ATS ফ্ৰেণ্ডলি যাক মনত ৰাখিব ৰিজিউমখন আপোনালোকৰ PDF ফৰ্মেটতে হ'ব ফটো মাৰি পেলাই আপলোড দিলে কোনো পধ্যেই একচেপ্ট কৰা নহ'ব চ' PDF বনাই ল'ব PDF বনাবৰ কাৰণে নেটত বহুত ধৰণৰ ৱেবছাইট আছে তাত আপোনালোকে টাইপ কৰি ল'ব মই ক'ব নোৱাৰোঁ যদি লাগে মোক পাৰ্চনেলি হোৱাটছআপ কৰিব মই আপোনাক জনাই দিম PDFটো কেনেকৈ বনাব লাগে ঠিক আছে চ' এইটো আছিলে নট্ৰে ডেম একাডেমীৰ ফালৰ পৰা অহা যিকেইটা ফেকাল্টি আছিল ফৰ টিচিং এণ্ড নন টিচিং পষ্টৰ কাৰণে তাৰ ওপৰত এটি ডিটেইল ডিছকাশ্যন এতিয়া আমি যাওঁ আমাৰ নেক্সট যোনটো পদ ওলাইছে সেইটোৰ ওপৰত এইটো আছে বাল মন্দিৰ পাব্লিক স্কুল ৰাজাপাৰাৰ কাৰণে আহিছে ইয়াত আপোনালোক আছে 11টা পোষ্ট আছে চাব পাৰিছে মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন বেচলাৰ ডিগ্ৰী বা BSc হ'লে এপ্লাই কৰিব পাৰিব প্ৰাইভেট জব হয় লগতে এপ্লাই মোডটো অফলাইন হয় অনলাইন নহয় কোনো পদতে আপোনালোকৰ এক্সাম নহয় ডাইৰেক্টলি ইণ্টাৰভিউ হ'ব প্ৰথম আছে হেডমাষ্টাৰ কাম স্কুল এডমিনিষ্ট্ৰেটৰৰ কাৰণে দিছে ইয়াত আপোনাৰ নম্বৰ অফ পোষ্ট এটা দিয়া আছে 8,800 টকা পাৰ মান্থ চেলাৰী হ'ব এইখিনি এডুকেশ্যন কোৱালিফিকেশ্যন বেচলাৰ ডিগ্ৰী ইন ডিচিপ্লিন উইথ এ মিনিমাম অফ 2 years of experience in primary school management and administration মানে আপোনালোক জাষ্ট ডিগ্ৰী পাছ হ'লে হ'ল লগত 2 বছৰ যে এক্সপিৰিয়েঞ্চ আছে ইয়াত আপোনালোকে স্কুল মেনেজমেণ্ট বা এডমিনিষ্ট্ৰেশ্যনৰ ইয়াত ইজিলি এপ্লাই কৰিব পাৰিব প্ৰিফাৰেঞ্চ কৈছে যদি প্ৰিফাৰেঞ্চ যদি থাকে ভাল নাথাকিলে কোনো ধৰণৰ অসুবিধা নাই BEd থাকিলেও অসুবিধা নাই নাথাকিলেও অসুবিধা নাই প্ৰিফাৰেঞ্চ দিয়া হ'ব বুলি কৈছে ডিজায়াৰেবল বুলি কোৱা নাই চ' কেণ্ডিডেট উইথ BEd or DLEd কেন গেট এ প্ৰিফাৰেঞ্চ ফ্ৰম দ্য
স্কুল দেন আছে টিচাৰ্ছ ফৰ প্ৰাইমাৰী ফৰ প্ৰি প্ৰাইমাৰী আৰু প্ৰাইমাৰী ক্লাছৰ কাৰণে ইয়াত 8টা পদ দিয়া আছে 7,700 টকালৈকে হ'ব কাৰণ প্ৰাইভেট স্কুল হয় সেইকাৰণে চেলাৰী ইয়াত কম দিয়া আছে এডুকেশ্যন কোৱালিফিকেশ্যন BA বা BSc কৰি ৰাখিলে আপোনালোকে এপ্লাই কৰিব পাৰিব দেন IR পদ আছে আৰু চালক ওপৰৰ পদটোৰ কাৰণে আপোনালোকক প্ৰিফাৰেঞ্চ দিছে কেণ্ডিডেট উইথ BA বা DL প্ৰাইমাৰী টিচাৰৰ কাৰণে বেচিকেলি BA বা DL নালাগে বা থাকিলে কোনো ভাল কথা IR পদ আছে দুটা ইয়াত 5,000 টকা দিছে কাৰণ ইয়াত আপোনালোকৰ যদি কিণ্ডাৰগাৰ্টেন স্কুলত সৰু ল'ৰা ছোৱালী হেণ্ডেল এক্সপিৰিয়েঞ্চ আছে IR পদ যিহেতু হয় চ' ইয়াৰ আপোনালোকে যাব পাৰে এপ্লাই কৰিব পাৰিব চ' IR পদটো বেচিকেলি আজিকালি চাগে মানুহে গম নাপায় চ' যদি ওচৰত কোনোবা মানুহ আছে যিয়ে নেকি এনেকুৱা জব কৰিব কাৰণে এলিজিবল তেওঁলোকৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব লগতে এপ্লাই কেনেকৈ কৰিব চাওক আপোনালোকে এপ্লাই কৰিব হ'লে 15 মাৰ্চৰ আগতে এপ্লাই কৰিব লাগিব অফ দ্য ফলোয়িং মোডছ ইন পাৰ্চন মানে নিজৰ ডকুমেণ্টখিনি লৈ পেলাই এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট লৈ গৈ পেলাই নিজে হাতে স্কুলত দিব পাৰে বাল মন্দিৰ পাব্লিক স্কুল ৰাজাপাৰাত নহ'লে যদি আপোনালোকে যাব নোখোজে বা ইমেইল যোগে দিব খোজে এইটো ইমেইল এড্ৰেছত আপোনালোকে ইজিলি গোটেইখিনি ছাবজেক্ট দি পেলাই যে মই এইটো পদৰ কাৰণে এপ্লাই কৰিব খুজিছোঁ নিজৰ ডকুমেণ্টছ আৰু ৰিজিউমখন আপলোড কৰিব পাৰে এইটো এড্ৰেছ চেণ্ড কৰি দিলে হ'ল আপোনালোকে পাই যাব ইয়াৰ অফিচিয়েল নটিফিকেশ্যনটো হৈছে এইটো বাল মন্দিৰৰ ফালৰ পৰা অহা যোনটো নেকি আছিল আৰু এই স্কুলৰ এটা স্পেচিয়েল কথা কি আছে যে এইটো ৰান বাই সৈনিক স্কুল গোৱালপাৰা চ' গোৱালপাৰা সৈনিক স্কুলৰ দ্বাৰা পৰিচালিত এখন বাল মন্দিৰ পাব্লিক স্কুল হয় ৰাজাপাৰাত চ' ইয়াত চাব পাৰিছে সকলোখিনি ডিটেইলছ দিয়া আছে A to Z ডিটেইলছ চ' কাৰ ক্ষেত্ৰত কিমান চেলাৰী কোৱালিফিকেশ্যন ভেকেঞ্চিজ আকৌ লগতে কোনটো পদৰ কাৰণে কি পদ আহিছে সকলোখিনি এতিয়া আকৌ আমি যোনটো এই গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন আছে তাত যোনটো পদ আহিছে সেইটোৰ পদ চ' এইটো হৈছে আপোনালোকৰ ভাৰতীয় কৃষি গৱেষণা পৰিষদত চাকৰি মানে ইণ্ডিয়ান কাউন্সিল অফ এগ্ৰিকালচাৰ ৰিচাৰ্চ মানে ICAR নেশ্যনেল ৰিচাৰ্চ চেণ্টাৰ অন পিক ইয়াত আপোনালোকৰ এটা পদ আছে আসাম গভৰ্ণমেণ্টৰ জব হয় ঠিক আছে চ' ইয়াত চাব পাৰিছে য়ং প্ৰফেচনেল টুৰ কাৰণে আহিছে এটা পদ 21 পৰা 45 ইয়াৰ্ছ মানে জেনেৰেল কেণ্ডিডেটৰ কাৰণে বাকী যদি আপোনালোকে ST SC OBC বিলং কৰিছে ইয়াত আপোনালোকে ইজিলি এপ্লাই মানে এইজৰ ক্ষেত্ৰত ৰিলেশ্যন পাই যাব চেলাৰী খুবেই ভাল 42,000 পাৰ মান্থ আৰু গোটেইকেইটা পদ আপোনালোক কণ্টেক্সুৱেল নেচাৰ হয় পাৰ্মানেণ্ট পদ নহয় এডুকেশ্যন কোৱালিফিকেশ্যন ভালকৈ চাই ল'ব পোষ্ট গ্ৰেজুৱেট হ'ব লাগিব MSc MBSc MTech লাইফ চায়েন্স ভেটেনাৰী চায়েন্স এগ্ৰিকালচাৰ চায়েন্স বায়' চায়েন্স বা বায়' ইঞ্জিনিয়াৰিং বা বায়'টেকনলজি যিকোনো কলেজ বা ইউনিভাৰ্চিটিৰ পৰা কৰিলে ইয়াত এপ্লাই কৰিব পাৰিব এপ্লাই কেনে কৰিব চাওক এলিজিবল কেণ্ডিডেট মাষ্ট ব্ৰিং 5 copies of application from annexure 1 the candidate must along bring his or her original copies as well as the self-attested copies certificate mentioned annexure 2 including experience certificate at the time of interview which will be following candidate will not be allowed to pay for the interview so আপোনালোকে এতিয়া ইণ্টাৰভিউ দিবলৈ যাব তাত গৈ পেলাই নিজৰ সকলোখিনি ডকুমেণ্টৰ 5টা কপি আপোনালোকে কৰি লৈ যাব লাগিব along with original documents annexure 1 annexure 2 সকলোখিনি লৈ পেলাই so সকলোখিনি মই ডেছক্ৰিপশ্যন বক্সত দিম তাত আপোনালোকে পাই যাব লগতে এইটো এড্ৰেছত যাব লাগিব ভেলুটো হৈছে ICAR নেশ্যনেল ৰিচাৰ্চ চেণ্টাৰ অন পিক ৰাণী গুৱাহাটী এইটো এড্ৰেছত যাব লাগিব ডেট এণ্ড টাইম দিয়া 13 মাৰ্চ তাৰিখে আপোনালোকৰ ইণ্টাৰভিউ হ'ব 9টা 30 পৰা 10টা 30লৈকে চ' 1 ঘণ্টা আগতে যাব যাতে তাত গৈ পেলাই কিছুমান ৰেজিষ্ট্ৰেশ্যন পদ থাকে সেইখিনি কৰিব লগা হৈছিল ইয়াৰ অফিচিয়েল যোনটো এডভাৰটাইজমেণ্ট পদ আছে মই এইটো আপোনালোকক দেখাই দিছোঁ এইটো হৈছে ইণ্ডিয়ান কাউন্সিল অফ এগ্ৰিকালচাৰ ৰিচাৰ্চৰ ফালৰ পৰা অহা অফিচিয়েল এডভাৰটাইজমেণ্ট কণ্টেক্সুৱেল বেচিছৰ কাৰণে ইয়াত চেলাৰী ডেট অফ ইণ্টাৰভিউ কেতিয়া হ'ব এজ লিমিট মিনিমাম 21 to 45 ইয়াৰ্ছ লগতে এজ ৰিলেশ্যনখিনি মই অলৰেডি ক'লোঁ যে ST SC হ'লে 5 ইয়াৰ্ছ OBC হ'লে 3 ইয়াৰ্ছ PWBD হ'লে আপোনালোকে 10 ইয়াৰ্ছলৈকে এজ ৰিলেশ্যন পাব য়ং প্ৰফেচনেল টুৰ কাৰণে আহিছে পদকে চাব পাৰিছে সকলোখিনি A to Z ডিটেইল দিয়া আছে চ' ইয়াৰ সকলো ডকুমেণ্টছখিনি আপোনালোকে মোৰ টেলিগ্ৰামত পাই যাব আৰু এই ফৰ্মটো আপোনালোকৰ লগত লৈ যাব লাগিব এপ্লিকেশ্যন ফৰ্ম annexure 1 মই যে কৈছিলোঁ annexure 1 আছে annexure 2 আছে চ' এইটো হৈছে annexure 1 চ' নিজৰ ফটোটো পেষ্ট কৰাৰ পাছত চেল্ফ চাইন কৰিব লাগিব নেম অফ দ্য পোষ্ট প্ৰজেক্ট এপ্লাইড ফৰ কি আছে সকলোখিনি চাব পাৰিছে দেন এইটো হৈছে annexure 2 য'ত নেকি ডিক্লেৰেশ্যন হয় নিজৰ নাম গোটেইখিনি লিখি দিব লাগিব লিখি পেলাই এইটো আপোনালোকে লগত অৰিজিনেল ডকুমেণ্টছ এলং উইথ 5 copies of আপোনালোকৰ ডকুমেণ্টছ তাৰ গোটেইখিনি চেল্ফ চাইন কৰি পেলাইহে যাব লাগিব চ' ভঙাই পিটি সকলোখিনি কৈ দিছোঁ আজি 3টা পদত 3টা বিভাগত পষ্টকেইটা আহিছে 2টা আপোনালোকৰ প্ৰাইভেট এটা গভৰ্ণমেণ্ট তাত কণ্টেক্সুৱেল চ' যদি কিবা বুজি নাপায় আমাক কমেণ্ট কৰক আমি as soon as possible ৰিপ্লাই দিব চেষ্টা কৰিম তাৰ লগতে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই নতুনকৈ এজন আপোনালোকে আমাৰ চেনেলৰ ভিউৱাৰ হিচাপে আহিছে ইয়াত ছাবস্ক্ৰাইব কৰি যাব যাতে আগতে দিনত এনেকুৱা ধৰণৰ যিকোনো পষ্টৰ এপ্লাই যাতে প্ৰাইভেট হওক বা গভৰ্ণমেণ্ট হওক বা কণ্টেক্সুৱেল হওক সকলোখিনি জানিবৰ কাৰণে আমাৰ চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব যাব চ' এইখিনি আছে আজি এটা ভিডিঅ' লগ পাম নজনা আনটি ইম্পৰ্টেণ্ট ভিডিঅ'ত